নাই এনেকুৱা এটা উদাহৰণ দিয়ক ক'ত কোনে ক'ত মানৱ বোমা বা বন্দুকত প্ৰশিক্ষণ লৈছে তেওঁলোকেতো কোনো তথ্য এতিয়ালৈকে দিব পৰা নাই নাই এই কথাটো আৰু এটা কথা চাওক বৰপেটাত তেওঁলোকে এনেকুৱা কথা কৈছে আগতেও বহুতবাৰ কৈছিল পিছত দেখা গ'ল যেতিয়া যাক গ্ৰেপ্তাৰ কৰা হয় তেওঁক যেতিয়া নিৰ্দোষী বুলি প্ৰমাণ হয় আৰু তেওঁক মুকলি কৰি দিয়ে তাৰপিছত কথাটো লৈ তেওঁলোক চুপ হৈ থাকে আজিও চাওক আজি মোৰ সমষ্টিৰ মৈৰাবাৰীৰ ওচৰত যিটো চহৰীয়া পামত এখন মাদ্ৰাছা আজি বুলৰোজাৰ লগাই ভাঙিলে এতিয়া কথা হ'ল সেই মাদ্ৰাছাৰ যিগৰাকী শিক্ষকক বাহিৰৰ পৰা টকা অহা বুলি তেওঁলোকে গ্ৰেপ্তাৰ কৰিছিল যে মাদ্ৰাছাত বাহিৰৰ পৰা টকা আহে এতিয়া কথা হ'ল এতিয়ালৈকে তেওঁলোকে ৰাজহুৱা কৰা নাই টকাটো ক'ৰ পৰা আহে কোনে দিছিল কিয় দিছিল বা এইটো এই বিষয় লৈ আদালতৰ একো ৰায়দান হোৱা নাই আৰু আদালতৰ ৰায়দান নোহোৱাকৈ তেওঁলোকে আজি বোলোজাৰ চলাই সেই মাদ্ৰাছাখন ধ্বংস কৰি দিলে এইটো চূড়ান্ত ক্ষমতাৰ অপব্যৱহাৰ আৰু সংখ্যালঘু বিৰোধী আৰু মুছলমানসকলৰ ইছলাম ধৰ্মীয় শিক্ষা ব্যৱস্থাটোক যে ধ্বংস কৰিব বিচাৰিছে নাগপুৰৰ শ্বুটি লিপিমতে আজি সেই কথাটোৰে প্ৰমাণ পোৱা গ'ল আৰু আমি এই কথাটোৰ তীব্ৰ বিৰোধিতা কৰিছোঁ যে যদিহে সেই মাদ্ৰাছাত যিহেতু সেই মাদ্ৰাছাত কোনো শিক্ষাদানত বা ছাত্ৰসকলক কোনো ধৰণৰ অনৈতিক শিক্ষা দিয়াৰ কোনো প্ৰমাণ তেওঁলোকে দিব পৰা নাই গতিকে মাদ্ৰাছাখনত আজি কিয় বোলোজাৰ চলাই ভাঙিলে আৰু যদিহে তাত মাদ্ৰাছাত কিবা জেহাদী গোটৰ পৰা টকা অহা বা এনেধৰণৰ কিবা লিংক আছিল বা তথ্য প্ৰমাণ আছিল সেইখিনি ৰাজহুৱা কৰি আদালতত তেওঁলোকে দিব লাগিছিল আদালতে হুকুম দিব লাগিছিল যে মাদ্ৰাছাখন উচ্ছেদ কৰি দিব লাগে বা বুলডোজাৰ চলাব লাগে তেতিয়া আমাৰ ক'ব লগা নাছিল কিন্তু এতিয়া দেখা গ'ল আইন আদালত ন্যায়ালয়ায়িক ব্যৱস্থা সকলো বৃদ্ধাংগুষ্ঠ দেখুৱাই তেওঁলোকে নিজৰ মন মৰ্জিমতে যি তাকেই কৰিব এই কথাটো কোনোপধ্যেই মানি ল'ব নোৱাৰি তাৰপিছত আৰু এটা কথা চাওক লাহৰিঘাট সমষ্টিৰ সৰুচলা বানাত মাদ্ৰাছাত তাৰ পৰা সাতগৰাকী শিক্ষকক তেওঁলোকে আটক কৰিছিল আটক কৰি তেওঁলোকক জেৰা চলালে সকলো তদন্ত কৰিলে তাত একো আপত্তিজনক তেওঁলোকে তথ্য নাপালে তাৰপিছত সাতগৰাকী শিক্ষকক মুকলি কৰি দিলে এই মাদ্ৰাছাত কোনো ধৰণৰ তেওঁলোকে আপত্তিজনক একো কাম কাজ বা তথ্য পাতি নাপালে তাৰপিছত তেওঁলোকে মাদ্ৰাছাৰ ছাত্ৰীসকলক বানত মাদ্ৰাছা মানে ছোৱালীৰ মাদ্ৰাছা ছাত্ৰীসকলক তেওঁলোকে নিজৰ নিজৰ ঘৰত বলপূৰ্বক পঠিয়াই দিলে আৰু তাৰ যিখিনি নিয়াৰেষ্ট স্কুল আছে সেই স্কুলৰ হেডমাষ্টাৰক ক'লে যে এই ছাত্ৰীসকলক সেই স্কুলত তেওঁলোকে বলপূৰ্বক এডমিশ্যন দিব লাগে এতিয়া যিসকল ছাত্ৰী ক্লাছ ছিক্স বা ছেভেন পঢ়ি আহি পেলাই এই মাদ্ৰাছাত পঢ়িছিল এতিয়া তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী বা ডিগ্ৰী লেভেললৈকে তেওঁলোকৰ মানে লগৰ ছোৱালীবিলাক পঢ়ি আছে এতিয়া তেওঁলোকে আকৌ ক্লাছ ছেভেনত কেনেকৈ এডমিশ্যন ল'ব গতিকে এটা শিক্ষা ব্যৱস্থাক ধ্বংস কৰাৰ পৰিকল্পনা যিটো কৰিছে আমি তাৰ বিৰুদ্ধে তীৱ প্ৰতিবাদ কৰিছোঁ আৰু কথাটো হ'ল যে সেই মাদ্ৰাছাত একো আপত্তিজনক পোৱা নাই সাতগৰাকী শিক্ষকেই তেওঁলোকে নিৰ্দোষী বুলি মুকলি কৰি দিলে একো আপত্তিজনক নাই গতিকে সেই মাদ্ৰাছাৰ ছাত্ৰীসকলক বলপূৰ্বক এতিয়া কিয় শিক্ষা ব্যৱস্থাৰ পৰা তেওঁলোকে বঞ্চিত কৰিব বিচাৰিছে এইবিলাক এই চৰকাৰ মুছলিম বিৰোধী সংখ্যালঘু বিৰোধী ইছলাম ধৰ্ম বিৰোধী কেৱল নাগপুৰৰ কথামতে কাম কৰে গতিকে আমি এই চৰকাৰক সকীয়াই দিছো যে আপোনালোকে এনেধৰণৰ স্বেচ্ছাচাৰিতা বন্ধ কৰক আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ